নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনাৰ সকলোৱে ভালে আছে আৰু মই যিহেতু ভালে আছোঁ, গতিকে আজি আহিলোঁ একোলেণ্ড আৰু বতৰ বহুত মানে গৰম আছিল। আহি পোৱাৰ লগে লগে বতৰটো সলনি হৈ গ'ল, ধুনীয়া হৈছে, মৌচুম ধুনীয়া চাওক আৰু ভাবিছোঁ এবাৰ ইয়াতে এনজয় কৰোঁ। সেইপিনে মানুহ লাইন লৈ আছে টিকেট কৰিবলৈ, টিকেটটো কৰি ভালে এইবিলাক সোমাব আৰু আমাৰ টিকেট কৰিবলৈ গৈছে। আহিছোঁ, বতৰ কিন্তু বহুতেই ধুনীয়া কৰিলে এতিয়া বৰ্তমান, বৰষুণ নপৰিলে ভাল হ'ব। বৰষুণ পৰিলে বাৰু অলপ বেয়া লাগিব কাৰণ ইমান দূৰ আহিছোঁ, বৰপেটাত আছিলোঁ, বৰপেটাৰ পৰা আজি গুৱাহাটী আহিলোঁ। এয়া মানুহ বহুতেই হৈছে আজি, আচলতে গৰমততো মানুহ হ'বই একোলেণ্ড আৰু গৰমৰ বাবে মানুহবোৰ আহি আছে, আমিও আহি পাইছোঁহে, বহুত বাকী আছে। আমাৰ টিকলি খেলিম খেলিম কৰি কালিৰ পৰা ঘূৰি আছে আমাৰ লগত। এয়া বহুত ধুনীয়া মৌচুম, গৰম যেনেকুৱা আছিল ৰ'দ, মানে আমি আহি পোৱাৰ লগে লগে বতৰ সলনি। এতিয়া আমি টিকেট কৰি সোমাই আহিলোঁ আৰু ইয়াত দেখিছে ধুনীয়া লাগিছে, সোমাওঁতেই ভাল লাগিছে আৰু ভিতৰত থাকি পাওঁ। মই আগত এবাৰ আহিছোঁ কিন্তু এবাৰ ছেকেণ্ড টাইম আহিছোঁ, ভাল লাগিলে মানে। আমি ফাইনেলি টিকেট কৰি সোমাই আহিলোঁ আৰু এতিয়া আমি যাম ভিতৰত। এনজয় এনজয়। বতৰ যিহেতু ডাৱৰীয়া আৰু সুধি আহিছোঁ যে বৰষুণ পৰিলে বন্ধ হ'ব নেকি, কৈছে খেলাখিনি আগতে কৰি ল'ব লাগিব, তাৰপিছত নহ'লে বৰষুণ পৰিলে মানে খেলাবোৰ বন্ধ কৰি দিয়ে। আৰু যিহেতু এনজয় কৰিম বুলি আহিছোঁ, খেলিম বুলি, আৰু এতিয়া আমি ভিডিঅ'লৈ আহিছোঁ। সঁচাকৈ বহুত ভাল লাগিছে। এয়া আমি সোমাই আহিছোঁ আৰু এতিয়া ইয়াতে খেলিম ফুৰিম। চলাই আছে ধুনীয়াকে বাইদেউ, গাড়ী চলাই আছে, গাড়ী চলাই কাম কৰিছে। হে আছা তুমি এতিয়া? এৰোপ্লেন উঠি আছা? এইফালে আহি আছে, তাত মানুহটো কিন্তু তাত ৰখি আছে কোলাত কেঁচুৱালৈ। চকৰিৰ পৰা আমি এতিয়া আমি আহিছোঁ গ্লাছ ঘৰত, সোমাম আৰু চাওঁগে এইপিনে। নিউ ব্লগ ষ্টাৰ্ট। বাট চাই গে হয় ফালে ৰাখি দিওঁ চাবা, কিন্তু কোনোবাই লগ পালে দিগদাৰ হ'ব। কেমেৰা লগোৱা আছে, ঠাণ্ডা, গতিকে সেইবিলাক পিন্ধিলে মই তেতিয়া এনে কৈছোঁ বাৰু। ইয়াতে আমি গ্লাছত দি সোমাম, গতিকে এইটো চাগে ছেফটিৰ কাৰণে দিছে আৰু এতিয়া পিন্ধিলে
হাই হাই ইতনা সুকুন এতিয়া আমি গা পা ধুই চেঞ্জ কৰি আকৌ কিবা খেলিমগৈ বুলি ভাবিছোঁ, কাৰণ সময় থকালৈ পইচা শেষ হোৱা নাই আমাক, সময় থকালে পইচা থাকি যাব। আমি উঠিম বুলি নুঠিলো, কেনেকুৱা লাগিল জোনা উঠি? হে ভাল লাগিছিল, হে আহিলে এখন উঠিব লাগে। মানুহ ইয়াতে গা ধোৱা মানুহ নাই আৰু, এতিয়া চবেই গা ধুই উঠি গ'ল। আমি গোটেই দিন বুলিয়ে ক'ব লাগিব, গোটেই সকলো সময় কটালোঁ আৰু
এতিয়া লাইক কৰিম আমি এতিয়া ঘৰলৈ যাম।